Hello everyone, আশা কৰো সকলোৱে ভালে আছে। আজি আকৌ এটা নতুন টপিক লৈ আপোনালোকৰ মাজত উপস্থিত হৈছো। Thank you so much মোৰ লাষ্ট ভিডিওটো ইমান বেছি মৰম দিয়াৰ বাবে মই ভাবাই নাছিলো যে ইমান বেছি মৰম পাম। সো আকৌ হাজিৰ হৈ গলো আৰু এটা ইনফৰমেটিভ টপিক লৈ পেলে কিছু অকমান ইনফৰমেশন আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছো ৰিলেটেড টু বাচ্চা ল'ৰা-ছোৱালী কেতিয়াৰ পৰা সলিড ফুড দিব লাগে। এনেইতো আমি সবে অন্নপ্ৰসন মানে 6 মাহ 7 মাহৰ ভিতৰত আমি ষ্টাৰ্ট কৰোঁ, কিন্তু কিছুমান আকৌ তাৰ মাজতো থাকে যে শুনা পাওঁ যে মইতো মোৰ বেবিক 4 মাহৰ পৰাই দিছিলোঁ বা 5 মাহৰ পৰাই দিছিলোঁ। বহুত বেছি কনফিউজন হৈ যায় আৰু আগৰ দিনৰ মানুহক সুধিলেতো কৈ দিয়ে 3 মাহ 4 মাহৰ পৰাই আমি দাইলৰ পানী কিবা কিবি এইবিলাক দি দিছিলোঁ, গৰু গাখীৰতে পানী মিক্স কৰি দি দিছিলোঁ, খাই পেলাই তেনেকৈ ডাঙৰ হ'ল, একো প্ৰব্লেমেই নহ'ল। সো এনেকুৱা কথা শুনিলে নতুন মাকবিলাকৰ বহুত বেছি কনফিউজন হৈ যায়। মোৰ বহুত বেছি কনফিউজন হৈছিলে কাৰণ কি আইতাহঁতৰ ধাৰণাটো অকণ বেছি মানে বেছিয়ে বেলেগ, মানে আমাৰ আজিকালি ডক্টৰছৰ লগত বা WHO গাইডলাইনছৰ লগত মানে মিল নাখায় ইমান। তো ময়ো কনফিউজ হৈ গৈছিলোঁ আৰু মোৰ আহে পাহে চব বয়সস্থ মানুহে মোক কৈছিলে দি দে বেটিক দি দে, তই 6 মাহ 5 মাহৰ পিছৰ পৰাই দিব পাৰিবি, দাইলৰ পানী দে কিবা দে। কিন্তু মই ভাবিছোঁ মই ডক্টৰৰ লগত আগতে কনচাল্ট কৰিম, তাৰপিছতহে মই মোৰ ছোৱালীৰ কাৰণে মই ৰাইট ডিচিশ্যন ল'ম। এতিয়া আৰু বেছি কথাখিনি লেণ্ডি নকৰি পেলাই ডাইৰেক্ট ইনফৰমেশ্যনটোলৈ আহোঁ যে আমাৰ নতুন মাকসকলৰ ডাউট থাকে যে কেতিয়াৰ পৰা একজেক্টলি বাচ্চাবিলাকক সলিড ফুড মানে গোটা খানা ষ্টাৰ্ট কৰিব লাগে। তাৰে একদম ষ্ট্ৰেইট ফৰৱাৰ্ড আনচাৰ হ'ল যে আপুনি এনিৱেৰ ফ্ৰম 6 মান্থছ মানে 6 মান্থ ষ্টাৰ্ট হোৱাৰ পৰা 6 মান্থছৰ লাষ্টলৈকে বা 7 মান্থছৰ ষ্টাৰ্টিঙত আপুনি ষ্টাৰ্ট কৰিব পাৰে। এতিয়া WHO কিছুমান গাইডলাইনছ আছে, গাইডলাইনছবিলাক মই আপোনালোকক কৈ দিওঁ যাতে আপোনালোকৰ মানে কনফিউজনবিলাক দূৰ হৈ যায়। কি জানানে, একৰ্ডিং টু WHO বা পিডিয়াট্ৰিচিয়ানবিলাকৰ মতে 6 মান্থছলৈ বাচ্চাবিলাকক এক্সক্লুচিভ ব্ৰেষ্ট ফিডিঙে কৰাব লাগে। মাকৰ গাখীৰৰ বাদে বাচ্চাবিলাকক আৰু বেলেগ একোৱে বস্তু দিব নালাগে, আনকি পানীও নালাগে। আমি কিছুমানক দিয়া দেখোঁ, পানী দিয়ে বেবীবিলাকক, সৰু সৰু বাচ্চাবিলাকক, কিন্তু দিব নালাগে একৰ্ডিং টু WHO এণ্ড পিডিয়াট্ৰিচিয়ান। আপুনি 6 মান্থছ হ'লে অকল ব্ৰেষ্ট মিল্কে দিয়ক। কিয়? একটাতো ব্ৰেষ্ট মিল্কে বাচ্চাৰ ইমিউনিটি ডেভেলপ কৰাত বহুত বেছি সহায় কৰে আৰু ইমিউনিটি ইজ ভেৰি ইম্পৰ্টেণ্ট। মানে বেমাৰ আজাৰ সঘনে পৰি নাথাকিবৰ কাৰণে ইমিউনিটি বহুত দৰকাৰ হয় ইন ফিউচাৰ। আৰু ছেকেণ্ডলি হ'ল আপোনাৰ বাচ্চাৰ নাৰী ডাইজেষ্টিভ ছিষ্টেমটো বহুত বেছি উইক থাকে, গতিকে মাকৰ গাখীৰৰ বাবে বাহিৰে আপুনি তাৰমানে বেলেগ বস্তু যদি দিয়ে তেতিয়া পেটত হয়তো সিহঁতৰ চুট নহ'ব পাৰে, যিহেতু নাৰীবিলাক ডেভেলপে হোৱা নাই। ফৰ্মুলা মিল্ক উপায় নাথাকিলে বহুত মাকে আজিকালি ইণ্ট্ৰডিউচ কৰে। ফৰ্মুলা মিল্কটো অ'কে মানে কিয় কৈছোঁ, ফৰ্মুলা মিল্কটো বহুত বেছি প্ৰচেছৰ থ্ৰু দি গৈ পেলাই তাৰপিছতহে বাচ্চালৈ আহে আৰু বহুত বেছি সিহঁতে টেষ্ট পাছ কৰিব লাগে, তাৰপিছত বাচ্চাক দিয়া হয় আৰু বহুত বাচ্চাই ফৰ্মুলা মিল্ক খায় আজিকালি। চ' ডেট ইজ নট এ বিগ ইছ্যু আৰু ডক্টৰেও আজিকালি মোৰ লেছ মাকৰ গাখীৰ নাথাকিলে ৰেকমেণ্ড কৰে। তো ফৰ্মুলা মিল্ক বা ব্ৰেষ্ট মিল্কৰ বাহিৰে 6 মাহলৈ বাচ্চাক একোৱেই দিব নালাগে। ছেকেণ্ড যোনটো গাইডলাইন একৰ্ডিং টু এক্সপাৰ্টছ, ডক্টৰ্ছ, পিডিয়াট্ৰিচিয়ানছ, WHO whatever you call, সেইটো হ'ল যে বাচ্চাৰ ডিঙিটো যেতিয়ালৈকে চিধা নহয় আমি সলিড ফুড ইণ্ট্ৰডিউচ কৰিব নালাগে। ৰিজনটো এইটো হ'ল যে বাচ্চাৰ ডিঙিটো যদি চিধা নহয়, মানে চিধা ইন দ্য চেন্স কি 6 মাহ 7 মাহত কিছুমান বেবীয়ে তাৰমানে গাৰু দিলে বা বেলেগ ছাপৰ্টৰ সহায়ত সিহঁতে বহিব পাৰে, চিধাকৈ বহিব পাৰে তাৰমানে, আৰু কিছুমানে পূৰাটো ষ্ট্ৰেইট ফৰৱাৰ্ড উইদাউট এনি ছাপৰ্টো বহে। চ' চিধা যেতিয়ালৈ ডিঙি নহয় তেতিয়ালৈ আমি সলিড ফুড বাচ্চাক দিব নালাগে। চিম্পল এইটো ৰিজনে যে বাচ্চাৰ সলিড ফুড মানে ইয়াতকৈ আগতেতো সিহঁতে পানীয়ে খাই আছিলে ব্ৰেষ্ট মিল্কৰ থ্ৰু। চ' পনীয়া বস্তু খোৱাৰ পিছত আপুনি হঠাৎ যেতিয়া সলিড ফুড দিব তেতিয়া হয়তো সিহঁতৰ ডিঙিত লাগি যাব পাৰে, চকিং হ'ব পাৰে। চ' ডিঙি চিধা নোহোৱালৈকে বাচ্চাক সলিড ফুড ইণ্ট্ৰডিউচ কৰিব নালাগে। আৰু যিহেতু 6 মাহৰ এৰাউণ্ড প্ৰায় বাচ্চাবিলাকৰ ডিঙি চিধা হৈ যায়, তো আমি সেইটো টাইমত সলিড ইণ্ট্ৰডিউচ কৰিব পাৰোঁ। কিন্তু ইয়াতে এটা এক্সেপশ্যন আছে, প্ৰিমেচিয়ৰ যোনখিনি বেবী সিহঁতৰ ডেভেলপমেণ্ট অকণমান লেটকৈ হয়, তো তেওঁলোকৰ ক্ষেত্ৰত ডক্টৰৰ লগত এবাৰ ডিছকাছ কৰি লোৱাটো ভাল হয়। আৰু
ইয়াতে আকৌ কিছুমান বেবী আছে যোনে একদম জন্ম পাই ফৰ্মুলাই খাই আছে মাকৰ কিবা কাৰণে তেওঁলোকে গাখীৰ পোৱা নাই বাচ্চাবিলাকে সো সেইবিলাক বেবীয়ে আকৌ সোনকালে সলিড খোৱা ষ্টাৰ্ট ডক্টৰে কেতিয়াবা ৰেকমেণ্ড কৰি দিয়ে যেতিয়া সিহঁতৰ ৱেইট গেইন নহয় আৰু খুব বেছি সিহঁতে খোৱাৰ পিছতো সিহঁতৰ ডেভেলপমেণ্ট নহয় ভালকে তেতিয়া ডক্টৰে সলিড ৰেকমেণ্ড কৰে সো ইয়েছ এই দুটা এক্সেপশ্যন আছে কিন্তু ডিঙি চিধা নোহোৱালৈকে সাধাৰণতে ডক্টৰে সলিড ৰেকমেণ্ড নকৰে থাৰ্ড যোনটো পইণ্ট হয় যে বাচ্চাবিলাকৰ আপ টু 6 মান্থছ মই অলপ আগতে কৈ গৈছিলোঁ যে সিহঁতৰ নাৰী ডাইজেষ্টিভ ছিষ্টেমটো ভালকৈ ডেভেলপ নহয় একদম মানে ভেৰি ফ্ৰেজাইল থাকে সিহঁতৰ আৰু মাকৰ গাখীৰটো এনেকুৱা এটা বস্তু ভগৱানে দিছে যে অতি সহজতে বেবীবিলাকে ডাইজেষ্ট কৰিব পাৰে সো আপুনি যদি ছমাহতকৈ সোনকালে সলিড বস্তু দি দিয়ে সিহঁতৰ হয়তো পেটত হজম নহ'ব পাৰে যাৰ ফলত ডায়েৰিয়া হ'ব পাৰে এক্সট্ৰিম ডায়েৰিয়া হ'ব পাৰে বা ফুড এলাৰ্জিজ হৈ যাব পাৰে বহুত সৰুতে ফুড এলাৰ্জিজ হ'লে আপোনাৰ গোটেই গাত ৰেছ আদি কিবা কিবি সেইবিলাক মই পিছৰ এটা ভিডিঅ'ত ক'ম নহ'লে বহুত লেন্দি হৈ যাব ইন শ্বৰ্ট ছমাহতকৈ আগতে যদি ডাইজেষ্টিভ ছিষ্টেমবিলাক মেচিয়ৰ নহয় আপুনি ঘপককৈ যদি সলিড দি দিয়ে তেতিয়া ফুড এলাৰ্জিজ হোৱাৰ ভয় থাকে বা ডায়েৰিয়া হোৱাৰ ভয় থাকে বা আন কিছু ডাইজেষ্টিভ ইছ্যুজ হোৱাৰ ভয় থাকে সো য়েছ ডক্টৰে সেইকাৰণে ছমাহলৈকে মানে কয় যে বেবীবিলাকৰ ডাইজেষ্টিভ ছিষ্টেমটো নাৰীবিলাক ভালকৈ ডেভেলপ হয় এৰাউণ্ড ডেট টাইম সো আপুনি তেতিয়াৰ পৰা সলিড ষ্টাৰ্ট কৰিব পাৰে ফ'ৰ্থ যোনটো ফেক্টৰ হয় সেইটো হ'ল যে আমি প্ৰায় বেবীবিলাকক দেখোঁ যে জিভাখন এনেকৈ থাকে তাৰমানে কি হয় এনেকুৱা এটা ভগৱানে সিহঁতক মানে এটা মেকানিজম দিছে যোনটোক আমি টাং থ্ৰাষ্ট ৰিফ্লেক্স বুলি কওঁ কি হয় যেতিয়া মুখলৈ সলিড এটা যায় সিহঁতে মানে কৰি পেলাই সিহঁতে গোটা বস্তুটো বাহিৰত পেলাই দিয়ে ভুলতে কেতিয়াবা সিহঁতৰ মুখত কেতিয়াবা কিবা বস্তু গুচি যাব পাৰে পোক চোক জাতীয় বস্তু বা কিবা মানে এক্সিডেণ্টছ মাইট হেপন সো সেইটো যাতে নহওক গতিকে সিহঁতে এনেকৈ কৰি পেলাই সিহঁতে বস্তুটো উলিয়াই দিয়ে আৰু সেইটো ইনবৰ্ণ মানে সিহঁতৰ আপ টু 6 মান্থছলৈ সেই বস্তুটো থাকে গতিকে বেবীয়ে টাং থ্ৰাষ্ট ৰিফ্লেক্স কৰি থকা অৱস্থাত যদি আপুনি সিহঁতক খানা দিয়ে সিহঁতে খানাটো ভিতৰত ল'ব নোৱাৰিব ব্ৰেষ্ট মিল্কৰ বাহিৰে তেতিয়া আপুনি কি কৰিব জোৰ জবস্তি খুৱাব যাব আৰু বেবী তেতিয়াৰ পৰাই খানা দেখিলে মানে খানাৰ প্ৰতি এটা নিগেটিভিটি ডেভেলপ কৰা ষ্টাৰ্ট হৈ যাব গতিকে আপোনাৰ বেবীয়ে যদি এতিয়াও জিভা ডেভেলপ কৰি আছে মানে জিভাৰ যদি মুভমেণ্ট কৰি আছে টাং থ্ৰাষ্ট ৰিফ্লেক্স যোনটো কওঁ যদি এতিয়াও কৰি আছে প্লিজ সলিড নোখোৱাব অলপ দিন ৰখি লওক ডক্টৰৰ লগত পৰামৰ্শ কৰি লওক তাৰপিছত সলিড ইণ্ট্ৰডিউচ কৰিব ইৰেছপেক্টিভ অফ ইয়ৰ বেবিজ ৱেডাৰ 6 মান্থছ অৰ 7 মান্থছ ডক্টৰৰ লগত এবাৰ যদি তেনেকৈ কৰি আছে এবাৰ কনচাল্ট কৰি ফিফ্থ ফেক্টৰটো হ'ল যে আপোনাৰ বেবীয়ে যেতিয়া সলিড মানে খাবলৈ ষ্টাৰ্ট কৰিব সেইটো সময়ত মানে আপোনাৰ বেবীয়ে আপোনাক নিজে এটা ইংগিত দিব মানে খানা দেখিলে হয়তো খোৱা বস্তু এনেকৈ চুবলৈ ট্ৰাই কৰিব বা অকণ খানাৰ প্ৰতি ইণ্টাৰেষ্ট দেখাব আৰু মাকবিলাকৰ নিজৰ এটা মেটাৰনেল ইনষ্টিংক্ট থাকে আমি গম পাই যাওঁ যে বেবীয়ে দেখোন এতিয়া সলিড ফুডৰ ফালে অকণমান মানে ইণ্টাৰেষ্ট দেখাইছে সো আপুনি অলপ চলপ তেনেকৈ দি চাব যদি খাব বিচাৰে বা যদি আপোনাৰ প্লেটৰ পৰা যদি খোৱা বস্তু লয় তেতিয়া আপুনি গম পাব যে আপোনাৰ বেবী স্ল' এণ্ড ষ্টেডি সলিড ফুড খাবৰ কাৰণে ষ্টাৰ্ট হৈছে এইকেইটাটো WHO বা পিডিয়াট্ৰিচিয়ানে দিয়া মানে আপোনাৰ গাইডলাইনছ তাৰ উপৰিও মই কওঁ যে সব বেবী বেলেগ গতিকে আমাৰ যোনটো মেটাৰনেল ইনষ্টিংক্ট থাকে আমি সেই ইনষ্টিংক্টবিলাকো শুনিব লাগে লগতে অলৱেজ আপোনাৰ বাচ্চাৰ কাৰণে আপুনি সদায় ডক্টৰৰ ৰেকমেণ্ডেশ্যন ল'ব আপুনি আপোনাৰ বেবীক জন্মৰ পৰা যোন ডক্টৰ দেখাই আহিছে সেই ডক্টৰৰ লগত এটলিষ্ট এবাৰ কনচাল্ট কৰিব সলিড ষ্টাৰ্ট কৰাৰ আগত মই বাছ ইমানখিনি আপোনালোকক ক'ম মোৰ পাৰ্চনেল এক্সপিৰিয়েঞ্চৰ পৰা মই এনেকৈয়ে ফ'ল' কৰি আহিছিলোঁ আৰু মোৰ ছোৱালীজনীয়ে ডিঙি চিধা কৰি পেলাই তাই নিজেই খোৱা বস্তুৰ ফালে যেতিয়া ইণ্টাৰেষ্ট দেখাইছিলে মই ডক্টৰক সুধি পেলাই তাৰপিছত সলিড ইণ্ট্ৰডিউচ কৰিছিলোঁ এতিয়া সলিড ফুডত আপুনি কি দিব পাৰে প্ৰথমতে বাচ্চাক সলিডৰ যেতিয়া আমি খুৱাম তেতিয়া সেই তাতে কি ফুড আইটেম আমি ইন্ট্ৰডিউচ কৰিব পাৰোঁ বেবীক আৰু মানে সলিডৰ কনচিষ্টেঞ্চিটো মানে কেনেকুৱা হ'ব লাগে গাখীৰৰ নিচিনা হ'ব লাগে থুপথুপীয়া হ'ব লাগে কেনেকুৱা হ'ব লাগে সেই গোটেইবিলাক ভিডিঅ' যদি বিচাৰে মই গোটেইবিলাক যদি ইনফৰ্মেশ্যন যদি বিচাৰে মই আন এটা ভিডিঅ'ত লৈ আহিম সো আজিলৈ ইমানে আৰু বেছি লেন্দি নকৰোঁ যদি কিবা ভিডিঅ'টোৰ বুজি পোৱা নাই বা সুধিব লগা থাকে আৰু যদি মই কিবা মিছ কৰিছোঁ চৰি মই বহুত হাকলাই আছোঁ কাৰণ কি মোৰ ছোৱালী এতিয়া শুই উঠিছে জাষ্ট কান্দি আছে
সেইকাৰণে দৌৰাদৌৰি কৰিছোঁ মাকবিলাকৰ এনেকুৱা অৱস্থা চ' ভিডিঅ'টোত যদি আৰু কিবা ইনফৰ্মেশ্যন দিব থাকি গ'ল প্লিজ তলত কমেণ্ট কৰি জনাব বাকী মমসকলৰ কাৰণে মাকসকলৰ কাৰণে অকণ সুবিধা হৈ যাব সহায় হৈ যাব আকৌ এটা ভিডিঅ'ৰ সৈতে অতি সোনকালে লগ পাম বাই বাই এণ্ড টেক কেয়াৰ